গুড মৰ্ণিং এভৰি ওৱান আপোনালোকে এ ডি আৰ গোটেইকেইটা এক্সাম দিলে মানে কোনে কোনটো এক্সাম দিছে নিশ্চয় আপোনালোকে নিজে গমেই পাইছে যে কোনোবাই ডিগ্ৰী পাছ কোনোবাই টুৱেলভ পাছ কোনোবাই টেন পাছ কোনোবাই এইট পাছ এক্সাম ট'টেল হৈছে পাঁচটা থাৰ্ড গ্ৰেডৰ তিনিটা এক্সাম হৈছে ফ'ৰ্থ গ্ৰেডৰ দুটা এক্সাম হৈছে এতিয়া আপোনালোকক প্ৰথমতে কৈ দিওঁ গোটেইকেইটা এক্সামৰে মানে পেপাৰটোৰ লেভেলটো চাই কোনটো পেপাৰত বা কিমান নাম্বাৰ পাব লাগিব কিমান কাট অফ যোৱাৰ চান্স আছে লগতে ৰিজাল্টটো কেতিয়া দিব আপোনালোকে গমেই পালে ফেব্ৰুৱাৰী মাহত ৰিজাল্টটো দিব গৈ আছে থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড ড্ৰাইভাৰ সকলোৰে ৰিজাল্টটো ফেব্ৰুৱাৰী মাহত দিব তাৰপিছত আপোনালোকৰ কিছুমানৰ ভাইবা হ'ব কিছুমানৰ স্কিল টেষ্ট হ'ব মানে আপোনালোকে ড্ৰাইভাৰে স্কিল টেষ্ট থাৰ্ড গ্ৰেডৰ ডিগ্ৰী আৰু টুৱেল্ভ পাছৰ স্কিল টেষ্ট লগতে ফ'ৰ্থ গ্ৰেডৰ ভাইভা হ'ব ফাইভা হোৱাৰ পিছত আপোনালোকৰ মেৰিট লিষ্ট আহিব মেৰিট লিষ্টৰ বাবেও আপোনালোকৰ এটা এক্সট্ৰা নাম্বাৰ লাগিব কিন্তু এই যে পৰীক্ষাটো দিলে সেই পৰীক্ষাটোৰ বাবে আপোনালোকে এটা কাট অফৰ ভিতৰত থাকিব লাগিব সকলো কাষ্টৰে কাট অফ বেলেগ বেলেগ যাব যেনেকৈ কিছুমানৰ ইউ আৰ আছে এছ চি ও বি চি এছ টি এইখিনি সকলোৰে ভাগ হ'ব কিন্তু তাৰে ভিতৰত আৰু কিছুমান পোষ্ট আছে যেনেকৈ ছাইন্সৰ কাট অ বেলেগ যাব ফিজিকেল হেণ্ডিকেপৰ কাটব বেলেগ যাব এনেকুৱা ধৰণৰ কাট অফটোৰ ওপৰত ডিপেণ্ড কৰি আপোনালোকৰ বাবে এটা পেপাৰ লেভেল বনোৱা হৈছে আৰু সেই পেপাৰখনৰ হিচাপত কাট অফটো এটা মানে মিনিমাম মেক্সিমামৰ ভিতৰত ধৰা হৈছে তাৰে ভিতৰত আপোনালোকৰ নামটো অহাৰ চাঞ্চ আছে নেক্সট ষ্টেপৰ বাবে গতিকে আপোনালোকে ভালদৰে শুনিব প্ৰথম পৰীক্ষাটো হৈছিলে এদি এদি টুৱেলভ টুৱেলভ পাছৰ বাবে মানে থাৰ্ড গ্ৰেডৰ তাতে পেপাৰখন মৈদ্ৰ মানে টান সহজ অহা নাছিলে ইমান টানো অহা নাছিলে মাধ্যমীয়া আহিছিলে মাধ্যমীয়াৰ পৰা টানলৈকে আহিছিলে কিন্তু যিটো ডিগ্ৰী লেভেলৰ কুৱেশ্যন আছে বাকী পাঁচটা এক্সামৰ ভিতৰত ডিগ্ৰী লেভেলৰ যিখন পেপাৰ সেইখনেই অলপমান টান আহিছে মানে বাকীখিনিৰ তুলনাত সেইখন পেপাৰ হাৰ্ড বুলি ক'ব লাগিব তাৰে পিছত ডিগ্ৰী ড্ৰাই ডিগ্ৰীৰ মানে যিটো থাৰ্ড গ্ৰেডৰ ড্ৰাইভাৰ আছিলে ড্ৰাইভাৰৰ পেপাৰখন বহুত বেছি ইজি আছিলে গোটেইকেইখন পেপাৰৰ ভিতৰত ইজি পেপাৰ আছিলে ড্ৰাইভাৰৰখন আৰু কালি যিটো দুটা এক্সাম হ'ল সেই দুটাৰ ভিতৰত এটা আছিলে বহুত ইজি এটা আছিলে মাধ্যমীয়া যিটো টেন পাছ আছিলে সেইটো টানো হোৱা নাই সহজো অহা নাই কিন্তু যিটো এইট পাছৰ আছিলে সেইটো একেবাৰে ইজি বুলি ক'লেও ভুল নহয় মানে ড্ৰাইভাৰ আৰু যোৱাকালি এইট পাছৰ পৰীক্ষা দুটা প্ৰায় একেই হৈছে লেভেলটো এতিয়া মই কাট অফৰ ভিতৰত চবতচে বেছি কোনটোত যাব কম কোনটোত যাব আপোনালোকৰ এটা মানে অনুমানিক নাম্বাৰ তাতে কাষ্ট হিচাপত নহয় ইমানখিনিৰ ভিতৰত থাকিব কোনোবা কাষ্টত দুই এক নম্বৰ বাঢ়িব পাৰে কোনোবা কমিব পাৰে কিন্তু সেইখিনি পালে আপোনালোকে ছেকেণ্ড ষ্টেপটো পাব পাৰে প্ৰথমটো হ'ল ডিগ্ৰীৰ যিটো লেভেলৰ এক্সাম আছিলে থাৰ্ড গ্ৰেডৰ সেইটোৰ পেপাৰখন যিহেতু চবচে ইজি টান বুলি ক'ব লাগিব সেইখন পেপাৰত যদি আপোনালোকে ছেভেণ্টি ফাইভৰ পৰা নাইণ্টি ফাইভ তাক কাৰেক্ট কৰিছে আপোনালোকৰ যিকোনো কাষ্টৰ হ'ব পাৰে তাৰে ভিতৰত নাম্বাৰ কাৰোবাৰ এক নম্বৰ বাঢ়িব পাৰে নাইণ্টি ফাইভৰ সলনি নাইনটি ছিক্স হ'ব পাৰে ছেভেণ্টি ফাইভৰ সলনি ছেভেণ্টি ছিক্স হ'ব পাৰে সেনেকুৱাকে মানে ডিগ্ৰী লেভেলটোৰ একজামটোৰ বাবে আপোনালোকৰ ছেভেণ্টি ফাইভৰ পৰা নাইণ্টি ফাইভ মাৰ্কচৰ ভিতৰত কোনোবা নহয় কোনোবা কাষ্টৰ নেক্সট ষ্টেপৰ বাবে নামটো আহিব দুই নম্বৰটো হ'ল টুৱেলভ পাছ থাৰ্ড গ্ৰেডৰ বাবে যদি সেইটোৰ বাবে আপোনালোকে নেক্সট ষ্টেপত যাব বিচাৰে নাইণ্টি ফাইভৰ পৰা এশ দহৰ ভিতৰত নাম্বাৰ আপোনালোকৰ থকাটো জৰুৰী মানে একজেক্ট কাট অফটো কোনেও ক'ব নোৱাৰে কিন্তু সেইখিনিৰ ভিতৰত থাকিলে আপোনালোকে নেক্সট ষ্টেপটোৰ কাৰণে যোৱাৰ চান্স বহুত বেছি আছে তাৰপিছত ড্ৰাইভাৰৰ পৰীক্ষাটো চবচে ইজি আহিছে গতিকে সেইটোৰ কাট অফটো বাকীকেইটাৰ তুলনাত বেছি যাব কিছুমান কাষ্টৰ কম যাব কিছুমানৰ বেছি যাব এশ দহৰ ভিতৰত এশ পঁচিছৰ ভিতৰত যদি আপোনালোকৰ কিবা এটা নাম্বাৰ থাকে তেতিয়াহ'লে সেইটোৰ বাবে আপোনালোকে স্কিল টেষ্টৰ বাবে কোৱালিফাই হ'ব পাৰে আৰু যিটো ডিগ এ ডি এডি থ মানে ফৰ্থ গ্ৰেডত টেন পাছ আছিলে সেইটোৰ পেপাৰখন যিহেতু এইকেইটাৰ তুলনাত অলপমান টান কালিৰ পৰীক্ষাৰ লাষ্টৰটোৰ তুলনাত সেইটোৰ এইট্টি ফাইভটাৰ ভিতৰত নাইণ্টি ফাইভৰ ভিতৰত এইট্টি ফাইভ আৰু নাইণ্টি ফাইভৰ ভিতৰত যদি আপোনালোকৰ মাৰ্কছ আহে তেতিয়াহ'লে নেক্সট যিটো ষ্টেপ আছে সেইটোৰ বাবে কোৱালিফাই হ'ব পাৰে তাৰপিছত আহি এ ডি আৰ এইট পাছ পেপাৰখন ইজি আহিছে সকলোৱে ভালকৈ পৰীক্ষা দিছে ভাল হৈছে গতিকে সেইটোৰ নাম্বাৰ অলপ বাঢ়িব যিটো ৰাতিপুৱা এক্সাম আছিলে সেইটোতকৈ অলপমান বাঢ়িব আপোনালোকে যদি এশৰ পৰা এশ পোন্ধৰৰ ভিতৰত পায় যিকোনো কাষ্টৰে ইয়াতে আপোনাৰ নেক্সট ষ্টেপ বা ভাইভাৰ বাবে আপোনালোকৰ নামটো আহিব গতিকে এইখিনি হ'ল কাট অফৰ ভিতৰত কিছুমানে এইট্টি ফাইভ লাগিব কিছুমানৰ নাইণ্টি ফাইভ লাগিব কিছুমান হাণ্ড্ৰেড লাগিব কিছুমান হাণ্ড্ৰেড টুৱেণ্টি লাগিব হাণ্ড্ৰেড টুৱেণ্টি ফাইভ লাগিব কাষ্ট হিচাপত বেছি যাব কিছুমান কাষ্টৰ কম যাব গতিকে আপোনালোকৰ বাবে এইটো এটা অনুমানিক কাট অপ মেক্সিমাম মিনিমামৰ ভিতৰত এইখিনি ভিতৰত থাকিলে আপোনালোকে নেক্সট ডেপৰ বাবে কোৱালিফাই হ'ব গতিকে এইখিনি আছিল ৰিজাল্টটো কেতিয়া দিব গমেই পালে ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰি দিব নাপাৰিব টেলিগ্ৰামৰ লিংক ডিছক্ৰিপশ্যনত দি আছে গৈ তাতে আপোনালোকে জইন হৈ সকলো আপডেট পাই থাকিব পাৰে চেনেলটো যে ছাবস্ক্ৰাইব কৰে ছাবসক্ৰাইব কৰিব নাপাৰিব আজিলৈ মানে পুনৰ লগ পোৱা আশাৰে মই যিটোমণি জয়াই অসম